নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। নৱপ্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ জীৱনলৈ আহিল এক নতুন আলহী। বহু বছৰৰ সপোন পূৰণ হ'ল জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ। এই কথা জুবিন গাৰ্গে নিজেই ছ'চিয়েল মিডিয়াৰ জৰিয়তে অসমবাসী ৰাইজক অৱগত কৰিছে। বন্ধুসকল, আপোনালোকৰো নিশ্চয় জানিবলৈ মন গৈছে যে জুবিন গাৰ্গৰ জীৱনলৈ কি নতুন আলহী আহিছে। হয় বন্ধুসকল, জুবিন গাৰ্গে এখন বিলাসী গাড়ী অৰ্থাৎ ৰেঞ্জ ৰোভাৰ ক্ৰয় কৰিছে আৰু এই গাড়ীখন ক্ৰয় কৰাৰ পাছতেই ফটোৰ সৈতে এনেদৰেই শ্বেয়াৰ কৰি অসমবাসী ৰাইজক অৱগত কৰিছে। বন্ধুসকল, প্ৰিয় শিল্পীগৰাকীৰ এনে সাফল্যই অনুৰাগীসকলক সঁচাকৈয়ে গৌৰৱান্বিত কৰিছে। আৰু আপোনালোকৰ বাৰু প্ৰিয় শিল্পীগৰাকীৰ খবৰটো পাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদিহে আপুনি এগৰাকী জুবিন গাৰ্গৰ অনুৰাগী হয় তেন্তে ভিডিঅ'টো লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।